নমস্কাৰ। ঘৰৰ বাহিৰত সেউজীয়া ধুনীয়া বাগিচা এখন থকাৰ পাছতো আমি সকলোৱে বিচাৰোঁ আমাৰ ঘৰৰ ভিতৰতো আমি মনে বিচৰা এটা ঘৰৰ কোণাত সেউজীকৰণ যাতে কৰিব পাৰোঁ, যিকোনো এটা প্লাণ্ট যাতে ৰাখিব পাৰোঁ। আৰু সেই মনটোক ক'ৰবাত ধৰি ৰাখিব লগা হয় সৰু সৰু কিছুমান সমস্যা অহাৰ কাৰণে। কিন্তু সেই সমস্যাসমূহ দূৰীকৰণৰ কাৰণে একেবাৰে সহজ উপায় হৈছে বৰ্তমান সময়ত লেকা বলছ। এনেধৰণৰ কিছুমান সৰু সৰু বল আহে যাক লেকা বলছ বুলি কোৱা হয়। আৰু এই বলবিলাক ফ্লিপকাৰ্ট, এমেজন আৰু ওচৰৰ যিবিলাক নাৰ্চাৰী আজিকালি একেবাৰে উপলব্ধ, খুব সহজতে পোৱা যায়। ময়ো সেইকাৰণে লেকা বলছ আনিছোঁ ইনডোৰ গাৰ্ডেন এখন বনাওঁ বুলি। বলখিনি অনাৰ পাছতে যিকোনো এনেকুৱা ধৰণৰ এটা পাত্ৰত এৰাতিমানৰ কাৰণে বলখিনি আমি ডুবাই ৰাখিব লাগে, যাতে ইয়াত লাগি থকা ধূলি বা মাটি এনেধৰণৰ কিছুমান পদাৰ্থ, যিবিলাক পদাৰ্থই গছবিলাকক যাতে অপকাৰ নকৰে, ভালকৈ ধুই মেলি চাফা কৰি ল'ব লাগে। এনেধৰণৰ কিছুমান সৰু সৰু বল আহে, দেখিবলৈ একদম এনেকুৱা আৰু একেবাৰে কম ওজনৰ, লাইট ৱেইট হয়। যিহেতু আমি ঘৰৰ ভিতৰত প্লাণ্ট কিছুমান লগাই ৰাখোঁ আৰু সেই প্লাণ্টবিলাক লগাই ৰাখিবৰ কাৰণে কেতিয়াবা এনেকুৱা হয় আমি টাবটোত মাটি ভৰাই পেলাই ফুলজোপা ৰুই ধুনীয়াকৈ চুকটোত থৈ দিছোঁ, কিন্তু কি হয় তলত যদি প্লেট নিদিওঁ তেতিয়াহ'লে ফ্ল'ৰটো লেতেৰা হৈ যায়। বা যিসকল ব্যস্ত লোক, সেই ব্যস্ত লোকসকলে গাৰ্ডেনিং কৰিবলৈ ইচ্ছা থকাৰ স্বত্তেও সদায় সদায় পানী দিয়াৰ যিটো প্ৰক্ৰিয়া, সেইটোৰ কাৰণে প্লান্টেশ্যন কৰিবলৈ সময় নাপায় বা কাৰোবাৰ বাহিৰত ঠাই নাই, ঘৰৰ ভিতৰত আমি গাৰ্ডেন বনাওঁ বুলি ভাবিছোঁ। তাৰ কাৰণে একেবাৰে বেষ্ট উপায় হৈছে লেকা বলছ। হাইড্ৰফনিক গাৰ্ডেনিঙৰ কাৰণে লেকা বলছক ব্যৱহাৰ কৰা হয়। হাইড্ৰফনিক গাৰ্ডেনিং মানে আমি ধৰক পানীত, এতিয়া মই যে বেম্বু প্লাণ্টটো লগাই ৰাখিছিলোঁ, তেনেকৈ আমি পানীত যিবিলাক প্লাণ্ট লগাই ৰাখোঁ সেই প্লাণ্টবিলাককে আমি লেকা বলছত লগাব পাৰোঁ আৰু লগাই পেলাই ঘৰৰ যিকোনো এটা কোণাত আমি খুব ধুনীয়াকৈ সেউজীকৰণ কৰি সজাই ৰাখিব পাৰোঁ। মোৰ বেম্বু প্লাণ্টৰ এটা কাটিং এনেকৈ পানীত মই আগৰে পৰা লগাই থোৱাৰ কাৰণে তাত শিপা আছে, কিন্তু তাৰ লগতে মই আৰু 2টা কাটিং লৈছোঁ। সেই 2টা কাটিং মই এই চিচাৰৰ যিটো গিলাচ, সেই গিলাচটোতে লগাইছোঁ। লেকা বলছৰ কাৰণে বিশেষ এটা পট আহে যদিও সেই পটটো নোহোৱাকৈ আমি ঘৰুৱা যিবিলাক আমাৰ আচবাব, ধৰক কেতিয়াবা চিচাৰৰ জাৰ যিটো ব্যৱহাৰ কৰা নহয়, বা কিছুমান বটল আহে গ্লাছৰ, সেই বটলবিলাকক বা এনেকুৱা গিলাচত সৰু সৰু কিছুমান পাত্ৰত আমি লেকা বলছৰ জৰিয়তে প্লান্টেশ্যন কৰিব পাৰোঁ। অকল সৰু পাত্ৰত কৰিব লাগিব বুলিও কোনো কথা নাই, আমি ডাঙৰ পাত্ৰতো, ডাঙৰ টাব, যিবিলাক টাবত আমি নিজে ফুটা কৰি লওঁ ন প্লাষ্টিকৰ টাববিলাকত, সেই প্লাষ্টিকৰ টাবটোতো যদি আমি লেকা বলছ অলপমান লৈ তাত আমি ধৰক চিংগোনিয়াম, ফাইলোডেণ্ড্ৰন, মনষ্টেৰা, এগ্লনিমা কেলেথিয়া এনেধৰণৰ যিবিলাক ইনডোৰ প্লাণ্টছ আছে, সেই প্লাণ্টছবিলাকক খুব ধুনীয়াকৈ ৰোপণ কৰি ৰাখিব পাৰোঁ। আৰু ঘৰৰ ভিতৰত সেই বস্তুটো থৈ দিয়াৰ লগে লগে ওজনো কম হয়, লগতে লেতেৰাও নহয়, পানী দিয়াৰ যিটো নিয়মীয়া যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোও নাথাকে। আৰু এইটো হৈছে খাদ্য অনা এটা পাত্ৰ। এই পাত্ৰটোতো মই আজি লেকা বলছৰ জৰিয়তে কিছুমান কাটিং লগাম, কাটিং কিছুমান লৈ লৈছোঁ। মানি প্লাণ্টৰ কাটিং লৈছোঁ। এইটো হৈছে ছাটিন যিটো পথছ, সেই পথছটো, তাৰ লগতে একেবাৰে কমন যিটো গল্ডেন পথছ বুলি কোৱা হয়, তাৰ 2টা কাটিং লৈছোঁ, আৰু লৈছোঁ এটা স্লিপিং পথছৰ কাটিং। এই গোটেইকেইটা মই আজি যিটো খাদ্য অনা পাত্ৰ, সেই পাত্ৰটোতে লেকা বলছত এই কাটিংকেইটা লগাম। এৰিয়েল ৰুট এডালমান মাত্ৰ বলখিনিৰ ভিতৰত ৰাখি বাকীখিনি বাহিৰ ফালে ৰাখি দিলেই খুব ধুনীয়াকৈ শিপা আহে আৰু একেবাৰে লেতেৰাও নহয়, হাততো লেতেৰা নালাগে বা ঠাইখিনিও লেতেৰা নকৰে। খুব সহজতে এনেধৰণেৰে আমি প্লাণ্টবিলাকক লগাই পেলাই সজাই ৰাখিব পাৰোঁ ঘৰত যিকোনো এটা কৰ্নাৰত, আৰু বিশেষকৈ আলহী দুলহী অহাৰ সময়ত ঘৰখন সজাই খুব ভাল লাগে। গতিকে সেই সময়খিনিৰ কাৰণে খুব বেষ্ট এটা উপায় লেকা বলছ। আপোনালোকেও ব্যৱহাৰ কৰি চাবচোন, ভাল ফলাফল পাব। আৰু যিকোনো কাটিংবিলাক আমি লগাই ৰাখিবৰ কাৰণে লেকা বলছ যদি ব্যৱহাৰ কৰোঁ, খুব সহজতে কাটিংটো লাগি যায় আৰু সেই কাটিংটো ছাৰ্ভাইভ নকৰাৰ কোনো কাৰণেই নাথাকে। বা এগ্লনিমাবিলাক যিসকলৰ মাটি প্ৰস্তুত কৰিব নজনাৰ কাৰণে বেয়া হৈ যায়, তেখেতসকলেও কেলেথিয়া, এগ্লনিমা এনেধৰণৰ প্ৰজাতিবিলাককো লেকা বলছত খুব ধুনীয়াকৈ গ্ৰ' কৰিব পাৰে।
বিশেষ নিউট্ৰিশ্যন নথকাৰ কাৰণে আমি এনেকৈ এইটো পাত্ৰটোত যে লগোৱাৰ পাছত ইয়াত অলপমান এনেকৈ পানী দি দিব লাগিব আধালৈকে সেই পানীখিনিত যদি আমি ইচ্ছা কৰোঁ তেতিয়াহ'লে NPK 19 যিটো লিকুইড ফাৰ্টিলাইজাৰ সেইটোও দিব পাৰোঁ নাইবা চিউইড যিটো লিকুইড ফাৰ্টিলাইজাৰ তাৰো অকণমান মানে আমি ড্ৰপ কৰি যদি দিওঁ পানীখিনিত তেতিয়া সেই প্লাণ্টটোৱে নিউট্ৰিশ্যন পাই থাকে আৰু এনেকৈ লেকা বলছত খুব ধুনীয়াকৈ সৰুৰ পৰা একেবাৰে ডাঙৰ পাত্ৰলৈকে আমি প্লাণ্ট লগাই ধুনীয়াকৈ গাৰ্ডেনিং কৰিব পাৰোঁ মাজে সময়ে এনেকৈ পানীত স্প্ৰে কৰি থাকিব পাৰোঁ পাতবিলাকত খুব ধুনীয়াকৈ আৰু এইটো আমাৰ একেবাৰে চেণ্টাৰ যিখন টেবুল সেই টেবুলখনত ইয়াত এটা প্লাণ্ট ৰখাৰ মোৰ খুব ইচ্ছা কিন্তু কেতিয়াবা কি হয় আলহী যেতিয়া সৰহ হৈ যায় বা ঘৰৰ লোকসকলেও পানীৰ পাত্ৰ এটাত যদি মই কাটিং কিছুমান থওঁ ধুনীয়াকৈ প্লাণ্ট এটা লগাই থওঁ কোনোবাই এজনে গ্লাছটোকে বগৰাই থৈ গুচি গ'ল পানীখিনিও পৰি গ'ল গ্লাছটোও ভাগি গ'ল কিন্তু লেকা বক্সত লগোৱাৰ লগে লগে তেনেকুৱা কোনো সমস্যা নহয় একেবাৰে লাইট ৱেইট আৰু দেখিবলৈও খুব ধুনীয়া লাগে আৰু ঠাইখিনি লেতেৰাও নহয় গতিকে মই এনেকৈ মনষ্টেৰা এডামছনিৰ এটা প্ৰজাতি চেণ্টাৰ টেবুলখনৰ একদম লগতে থৈ দিছোঁ চেণ্টাৰ টেবুলখনত দেখিবলৈ খুব ধুনীয়া লাগিছে আৰু আপোনালোকৰ লগত মই যিকেইটা প্লাণ্ট লগাইছিলোঁ সেইকেইটা মই চোফাটোৰ কাষৰ যিখন টেবুল সেই টেবুলখনত এনেকৈ লগাই থৈছোঁ গতিকে আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পালে আপোনালোকে যদি ঘৰৰ ভিতৰত সেউজীকৰণ কৰিব বিচাৰে এখন গাৰ্ডেন ক্ৰিয়েট কৰিব বিচাৰে আপোনালোকেও এই বস্তুটো ব্যৱহাৰ কৰিব পাৰে আজিলৈ আহিছোঁ ধন্যবাদ